নমস্কাৰ বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এই ভিডিঅ'লৈ আশা কৰোঁ সকলো ভালে আছে আজি 29 মাৰ্চ 2022 আজি তাৰিখটো বিশেষ মোৰ কাৰণে কালিলৈ 30 মাৰ্চৰ পৰা এটা কৰ্মশালা আছে গোৱালপাৰাত বিহুৰ কৰ্মশালা তাতে যাম মই গতিকে তাৰ কাৰণে প্ৰথমে গুৱাহাটীলৈ ৰাওনা হ'ব লাগিব আৰু মই গুৱাহাটীলৈ ৰাওনা হ'ম এতিয়া সময় 10 মান বাজিছে 11 মান বজাত অহা কথা আছে কোন অহাৰ কথা আছে জানেনে আমাৰ শ্ৰদ্ধাৰ গুৰু সোমনাথ বৰা ছাৰ অহাৰ কথা আছে তেওঁ যোৰহাট ফালৰ পৰা আহিব আৰু মোক লৈ যাব গুৱাহাটীলৈকে ফাৰ্ষ্ট যাম তাৰ পিছতে গোৱালপাৰালৈ যাম আৰু এতিয়া আজি সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকক দেখুৱাম মই ভেৰি এক্সাইটেড যাবলৈ গোৱালপাৰালৈ কৰ্মশালা ভাগ কৰিবলৈ এনেকুৱা পৰিৱেশত গৈ সকলোৰে ভাল লাগে মোৰো ভাল লাগে গতিকে আহক এটা এটাকৈ চাই থাকোঁ সকলো পৰিৱেশ দেখুৱাম ছাৰক লগ পাম এতিয়া গা পা ধুই আজৰি হৈছোঁ কিন্তু খোৱা বোৱা কৰা নাই খাই বৈ আজৰি হৈ লওঁ তাৰপাছত দেখুৱাই আছোঁ আপোনালোকক মোৰ ওলোৱা হৈ গৈছে এতিয়া ছাৰ অহালৈ ৰৈ আছোঁ ছাৰ আহিলে যাম আৰু একেলগে ফাইনেলি ছাৰক লগ পালোঁ ছাৰৰ গাড়ীত বহি আছোঁ ছাৰে অলপ বজাৰ কৰিবলৈ গৈছে ছাৰ আহিলে মই দেখুৱাইছোঁ এতিয়া আমি গোৱালপাৰা ৰংজুলি কৰ্মশালাৰ অভিমুখে আগবাঢ়িছোঁ প্ৰথমে গুৱাহাটীলৈ এতিয়া ৰাওনা হৈছোঁ চাই থাকক এয়া ফাইনেলি ছাৰক লগ পালোঁ এতিয়া আমি যাত্ৰা কৰিছোঁ গোৱালপাৰা ৰংজুলি হাই এয়া কুঞ্জ হাজৰিকা আজিকালি উকিল হ'ল এই কোৰ্টত প্ৰেক্টিছ কৰি আছে তাৰ মাজতে বিহু নাচে আমাৰ লগত বহুতো অনুষ্ঠান কৰিছে 26 ৰিপাব্লিক ডেত অসমৰ হৈ 25গৰাকী বিহুতে অনুষ্ঠান কৰোঁতে কুঞ্জ হাজৰিকাৰ এগৰাকী সদস্য আছিলে তাৰপিছত বহুত ৱৰ্কশ্বপত আমাৰ লগত কৰিছে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত অনুষ্ঠান কৰিছে গতিকে আজি আমি ওলাইছোঁ এয়া বোকাখাটৰ পৰা ৰংজুলি গোৱালপাৰা ৰংজুলিত কাইলৈৰ পৰা 6 তাৰিখলৈকে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা হ'ব গতিকে সকলোকে আগন্তুক ৰঙালী বিহু শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৱে আনন্দৰে থাকক ৰঙালী বিহু উদযাপন কৰক আমিও আপোনালোকক সেৱা জনাইছোঁ এতিয়া আমি গৈ থাকোঁ প্ৰথমে গুৱাহাটী তাৰপাছত গোৱালপাৰা চাই থাকিব এটাৰ পিছত এটা আপোনালোকক দেখুৱাই থাকিম ভালকৈ চাই থাকক বুঢ়া পাহাৰ সোমাইছোঁ এইটো এলিফেণ্ট ভিউ পইণ্ট ওচৰত পাৰ হৈ আহিছোঁ ইয়াত লিখা আছে তীব্ৰ গতি বহু ক্ষতি জোৰত চলাবলৈ হাক দিছে শিলবিলাকত লিখা থাকে খদমদম নকৰিব ভাৱনাত ডুবিব এনেকৈ লিখে
ফাইনেলি ছাৰহঁতৰ ঘৰত আহি পালোঁ, কিন্তু আহি পাওঁতে পাওঁতে বহুত দেৰি হৈ গ'ল। এতিয়া ফ্ৰেছ হ'লোঁ, বৌহঁতক নেদেখাওঁ আৰু আজি এতিয়া খাই বৈ ৰেষ্ট কৰিম আৰু কালিলৈ ওলাম গোৱালপাৰা অভিমুখে এটি শুভ বিহু কৰ্মশালাৰ অভিমুখে। খাই বৈ ৰেষ্ট কৰিম, শুম। কাইলৈ কাৰ্যসূচী আপোনালোকক দেখুৱাম, এতিয়া আৰু নেদেখুৱাওঁ, ৰেষ্ট কৰিব লাগে, বহুত ভাগৰ লাগিছে। চাই থাকিব বিহুৰ কৰ্মশালা, প্ৰথম দিনাখনৰটো দেখুৱাম, তাৰপাছত বাকী কেইদিন আপোনালোকক বেলেগকৈ দেখুৱাম। চাই থাকক, খণ্ড খণ্ড কৰি দেখুৱাব লাগিব ভিডিঅ'টো, যিহেতু নহ'লে বহুত দীঘল হৈ যাব, গতিকে চাই থাকক। ভিডিঅ' এটাকে কৰি লওঁচোন আমাৰ টিকলুৰ লগত। কি নাম ইয়াৰ? টিকু। আৰু এটা নাম যে মৰ্ফি নে কি কৈছিলা, সেইটো ক'ত? ই নহয়, অঁ স্কুল নেম ইয়াৰ, স্কুল নেম মৰ্ফি দেই। আজি মোৰ বেষ্ট পাৰ্টনাৰ। গুড নাইট কেতিয়া চবকে, গুড নাইট, গুড নাইট। গুড মৰ্ণিং সকলোকে, গুড মৰ্ণিং দিছোঁ, পুৱাৰ শুভেচ্ছা জনাইছোঁ। এয়া আমি গোৱালপাৰা অভিমুখে আগবাঢ়িছোঁ, যাত্ৰা কৰিছোঁ। এয়া মৃদুস্মিতা মোৰ লগতে, তাইও তাতে কৰ্মশালাত শিকাব। আৰু এয়া ছাৰে ড্ৰাইভিং কৰি আছে, তাক উভতি চাব নোৱাৰে। আমি প্ৰথমতে তালৈ যাত্ৰা কৰি লওঁ, তাত উপস্থিত হৈ আপোনালোকক সমূহ পৰিৱেশ দেখুৱাই যাম আৰু আপোনালোকে চাই থাকক। এয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ ওচৰ পাইছোঁহি আমি বৰ্তমান। যথেষ্ট ট্ৰেফিক জামত ফচিলোঁ, হ'লেও আমি বহুত দেৰি মূৰত হ'লেও আহি হাইৱে পাই এয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ। আশা কৰোঁ আমাৰ যাত্ৰা শুভ হ'ব, আজি দিনটো ভালে কুশলে যোৱাৰ আশাৰে। আপোনালোকে চাই থাকক ভিডিঅ'। ফাইনেলি আমি IB আহি পাই গৈছোঁ। ইয়াতে থকা খোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু আমি জেগাবোৰ ভালকৈ চাই লৈছোঁ। এতিয়া IBটোৰ পিছত আমি দেখুৱাই থাকিম। কৰ্মশালাথলী আমি পাই গৈছোঁ। আজিৰ দিনটো সুকলমে পাৰ হ'ল। এতিয়া আমি দুইজনী শুবলৈ লৈছোঁ। এয়াও হৈছে, তাইও হৈছে, ময়ো হৈছোঁ। এয়া বিচনাত পৰিছোঁ আৰু ছাইডতে ভূত বাংলাও আছে, এম্বুলেঞ্চ এখনো আছে, ভঙা এম্বুলেঞ্চ এখনো আছে। কি হ'ব হ'ব আৰু ৰাতি শুওঁ আৰু দুইজনী ভগৱানৰ নাম লৈ লৈ। প্ৰভু বচাবা আৰু। মই নাৰায়ণ কবচ এখন লৈ থৈছোঁ, তথাপি নাৰায়ণ কবচ, হনুমান চালিচা চব গাব লাগিব আজি।
বাৰু সকলোকে শুভৰাত্ৰি জনাইছোঁ আৰু কৰ্মশালাৰ বাকী এদিন পাৰিলে দেখুৱাম, নোৱাৰিলে নাই। গতিকে এইটো ভিডিঅ' চাব, ভাল লাগিলে লাইক এটা কৰি দিব আৰু আমাৰ দুজনীৰ কাৰণে, ভয় পাদৰীকেইজনীৰ কাৰণে। বাই বন্ধুসকল, ভালে কুশলে থাকিব দেই। বাই বাই।